নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। রাজ্যত আরম্ভ নতুন প্রশাসনিক ব্যবস্থা, মহকুমার বিলুপ্ত ঘটায় আরম্ভ হল সমজিলা। প্রথম পর্যায়ত শুক্রবারে রাজ্যত মুকলি হল 21খন সমজিলা, আজি মুকলি হব আর 18খন সমজিলা। কামরূপ মহানগরত গঠন করা হয়েছে 4খন সমজিলা। মহিলা ক্রিকেট টি টুয়েন্টি বিশ্বকাপের গ্রুপ পর্যায়ের প্রথম খেলতে নিউজিল্যান্ডের হাতত 58 রানত পরাস্ত হল ভারত। প্রথমে বেটিং করে 20 ওভারত 4টা উইকেট হেরুয়ায় নিউজিল্যান্ডে সংগ্রহ করে 160 রান। প্রত্যুত্তরত 161 রানের লক্ষ্যে খেলপথারত নামা ভারতীয় মহিলা ক্রিকেট দলটে মাত্র 102 রানতে অল আউট হয়। উজাৰ বতৰত ৰাজ্যত নেৰানেপেৰা বৰষুণ। বিগত প্ৰায় 4 দিন ধৰি ৰাজ্যত অব্যাহত বৰষুণ। নেৰানেপেৰা বৰষুণৰ ফলত কিছু বাধা আহিছে যদি পূৰ্ণ গতি চলিছে পূজাৰ প্ৰস্তুতি। শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত দুৰ্গা পূজাৰ প্ৰস্তুতি। আহোমৰ ৰাজত্বকালত প্ৰতিষ্ঠা হোৱা দেৱী দৌল দুৰ্গা পূজাই এইবাৰ 291 বৰ্ষত ভৰি দিছে। নৱৰাত্ৰি পূজা চলি থকাৰ মাজতে দেৱী দৌললৈ দেশৰ ভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটিছে। গুৱাহাটীৰ উদালবাগৰাৰ পূজা কমিটিৰ ব্যতিক্ৰমী প্ৰচেষ্টা। 35 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে পূজাখনৰ মণ্ডপ। কাজিৰঙা বচাওক গণ সুৰক্ষাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। বাঁহ, মৰাপাত, তামোলৰ ঢকুৱা আদিৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ। তামোলপুৰত ছাত্ৰীক যৌন নিৰ্যাতন চলাই আৰক্ষীৰ জালত লম্পট প্ৰধান শিক্ষক ধৃত। প্ৰধান শিক্ষকজন প্ৰভাত চন্দ্ৰ দাস। তামোলপুৰৰ মাহবাৰী এল পি স্কুলৰ প্ৰধান শিক্ষক প্ৰভাত চন্দ্ৰ দাস গান্ধীবাৰী আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে দাখিল কৰিছে এজাহাৰ। 17জন আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি। চৰকাৰে আৰম্ভ কৰিছে প্ৰক্ৰিয়া। 2008 চনত নিযুক্তি লাভ কৰিছিল 115জন বিষয়াই। ইয়াৰে অবৈধভাৱে নিৰ্বাচিত হৈছিল 19গৰাকী বিষয়া। ইতিমধ্যে 2জনক চাকৰিৰ পৰা দিয়া হৈছে অব্যাহতি। আদালতৰ নিৰ্দেশৰ ভিত্তিত প্ৰক্ৰিয়া আৰম্ভ। চৰকাৰৰ 2014 চনত নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ দিছিল আদালতে। 2017 চনত বিষয়টোক লৈ চৰকাৰে গঠন কৰিছিল বিশেষ কমিটি। লেখ আবেদনৰ জৰিয়তে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী। মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ জালত কুখ্যাত ভূ মাফিয়া। ধৃত কুখ্যাত মাফিয়াটোৰ নাম জাকিৰ হুছেইন। গড়চুকৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে মাফিয়াটোক। মষ্ট ৱান্টেডৰ তালিকাত নাম আছিল জাকিৰৰ। গোৱা নথিৰে বহু পৰিয়ালৰ ভূমি হস্তগত কৰিছিল জাকিৰে। কিছুদিন পূৰ্বে কেইবাটাও মাটিৰ দালালক গ্ৰেপ্তাৰ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে। বশিষ্ঠ এলেকাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মাফিয়া কেইটাক। তাৰ পাছৰে পৰা পলাতক আছিল জাকিৰ। প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত। গুৱাহাটীৰ বৰষুণৰ বাবে আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল। 14 অক্টোবৰত অনুষ্ঠিত হ'ব পৰীক্ষা। 3 অক্টোবৰত শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 অক্টোবৰত। বৃহস্পতিবাৰেও বাতিল হৈছিল শাৰীৰিক পৰীক্ষা। বাক্সাৰ বৰমাত 2000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিল আৰক্ষী বিষয়া। বৰমা থানাৰ সহ উপ পৰিদৰ্শক বিষয়া সুবল চন্দ্ৰ ৰয়ক গ্ৰেপ্তাৰ। আৰক্ষীয়ে জব্দ কৰা বাইক মোকলাই দিয়াৰ নামত লৈছিল টকা। ঘোষণা হল কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। সভাপতিৰ পদত জয়ী জুবেৰ হাবিব, উপ সভাপতি পদত জয়ী নীলাক্ষী কাকতি, সাধাৰণ সম্পাদক পদত জয়ী নীৰৱ হাজৰিকা, সহকাৰী সাধাৰণ সম্পাদক পদত জয়ী মুন্নী তালুকদাৰ। নিৰ্বাচনী ফলাফল ঘোষণাৰ পাছতে উৎসৱমুখৰ কটন। 16টা পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 37গৰাকী প্ৰাৰ্থীয়ে। বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয়ী হৈছিল 3জন। সাংস্কৃতিক সম্পাদিকা নীলঞ্জনা বৰা, সমাজসেৱা বিভাগত জয়ী হয় নুপুৰ কাশ্যপ, তৰ্ক বিভাগৰ সম্পাদক গীতাৰ্থ বৰা। নলবাৰীত আখৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুখন বাছৰ মাজত সংঘৰ্ষ। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাছ দুখনৰ কেইবাজনো যাত্ৰী। 4খন এম্বুলেঞ্চেৰে চিকিৎসালয়লৈ নিয়া হয় আহত যাত্ৰীসকলক। পাঠশালাৰ চেফ কিটচেন নামৰ ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিস্থিতি। ৰেষ্টুৰেণ্টখনে গ্ৰাহকক যোগান ধৰিছিল ভেঁকুৰে ধৰা মাংস। ঘটনাৰ পাছতে ৰেষ্টুৰেণ্টখনত পাঠশালা পৌৰসভাৰ কৰ্মী, দণ্ডাধীশৰ লগতে যোগান বিভাগৰ অভিযান। অভিযানত জব্দ নীতি বহিৰ্ভূতভাৱে ব্যৱহাৰ কৰা 2টা ঘৰুৱা চিলিণ্ডাৰ। অচিৰেই যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত বৃদ্ধি কৰা হ'ব কেইবাটাও চিকিৎসা সেৱাৰ মাচুল। জে এম চি এইচত বৃদ্ধি পালে ৰোগীৰ ৰেজিষ্ট্ৰেচন ফিজ, চিকিৎসালয়ৰ বিচনা আৰু অস্ত্ৰোপচাৰৰ মাচুল। ইতিপূৰ্বে ৰাজ্যৰ বহু মেডিকেল কলেজত বৃদ্ধি কৰা হৈছে মাচুল। দীৰ্ঘদিন ধৰি চিকিৎসালয়খনত ৰেজিষ্ট্ৰেচন ফিজ আছিল 10 টকা। ৱাৰ্ডত ভৰ্তি হোৱা ৰোগীৰ দৈনিক বিচনাৰ মাচুল আছিল 10 টকা আৰু সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা। লেপ্ৰস্কোপিক অস্ত্ৰোপচাৰৰ মাচুল আছিল 3000 টকা। আজিৰ দামপুৰত হাউদৰ বৰীত নাৰী নিৰ্যাতনৰ ঘটনা। জান্নুৰ আলী নামৰ যুৱক এজনৰ বিৰুদ্ধে এগৰাকী বিবাহিতা মহিলাক ভয় ভাবুকিৰে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। হাজো আৰক্ষী থানাত ভুক্তভোগী মহিলাই দাখিল কৰে এজাহাৰ। শ্ৰমিকক উজনিলৈ যোৱাত বাধা। সংখ্যালঘু সংগ্ৰাম পৰিষদৰ নগাঁৱৰ জাজৰিৰ পৰা সংগঠনটোৱে উভতাই পঠালে শ্ৰমিক ভৰ্তি 3খন বাছ। বৰী বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল বাছকেইখন।
নিরাপত্তা নিশ্চিত নোহা পর্যন্ত উজনিলে শ্রমিকসকলক যাবলৈ নিদিয়ার হুঙ্কার সংখ্যালঘু সংগ্রাম পরিষদর শ্রমিকসকলের নিরাপত্তা নিশ্চিতির বাবে মুখ্যমন্ত্রীলৈ আহ্বান সংগঠনটোর উজনি অসমমুখী শ্রমিকসকলকো সকিয়ালে সংখ্যালঘু সংগ্রাম পরিষদে বক্সার ফতেমাবাদ চাহ বাগিচাত উত্তপ্ত পরিস্থিতি বোনাসক লৈ বাগিচা পরিচালকের কার্যালয় ঘেরাও করিলে চাহ শ্রমিকে নেড়েনেপেরা বরষুণের মাজতো প্রাপ্তির দাবীত প্রতিবাদত নামিল চাহ শ্রমিকসকল ডিব্ৰুগড়ত জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ উত্তাল প্ৰতিবাদ অবৈধ বাংলাদেশী নাগৰিকক বিতাৰণৰ দাবীত খিলঞ্জীয়াৰ হুংকাৰ কাৰ্যসূচী ৰূপায়ণ জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ কপালে ৰাজপথ ডিব্ৰুগড় সাহিত্য সভা ভৱনৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয়লৈকে বাহিৰ কৰে প্ৰতিবাদী সমদল শিৱসাগৰত সংকট জলজীৱন মিছনৰ ঠিকাদাৰসকল চৰকাৰে বহু ঠিকাদাৰক এতিয়াও জলজীৱন মিছন আঁচনিৰ কাম কৰাৰ বাবদ আদায় দিবলৈ আছে বহু কোটি টকা ধন মোকলাই দিবলৈ চৰকাৰক আহ্বান ঠিকাদাৰসকলৰ শিৱসাগৰ জিলাত চলি আছে 710খন জলজীৱন আঁচনিৰ কাম পুঁজিৰ নাটনিৰ বাবে স্থবিৰ হোৱাৰ দিশে আগবাঢ়িছে প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বিপাঙত পৰিছে শিৱসাগৰ জিলাৰ কেইবা শতাধিক ঠিকাদাৰ বঙাইগাঁৱত পৌৰকৰ্মীৰ সৰ্বাত্মক কৰ্মবিৰতি পৌৰসভাত কৰ্মৰত কৰ্মচাৰীসকলৰ সমস্যা সমাধানৰ দাবীত এই কৰ্মবিৰতি পালন কৰে প্ৰাপ্তিৰ দাবীত দুদিনীয়া কাৰ্যসূচীৰে পৌৰকৰ্মীসকলে পালন কৰে কৰ্মবিৰতি যোৰাবাটত চিণ্ডিকেট চক্ৰৰ সন্ত্ৰাসক লৈ আতংকিত মেঘালয়বাসী মেঘালয় সীমান্তৰ ৰাইজে শীঘ্ৰেই উপায়ুক্তলৈ প্ৰেৰণ কৰিব স্মাৰক পত্ৰ চিণ্ডিকেট চক্ৰই বাৰে বাৰে স্থানীয় ৰাইজক হাৰাশাস্তি কৰাৰ অভিযোগ মৈৰাবাৰীত ড্ৰাগছ আসক্ত যুৱকে জ্বলাই দিলে নিজৰ ঘৰ যুৱকজন ৰফিকুল ইছলাম ওৰফে টেম্পো ঘটনাৰ পাছৰে পৰা পলাতক আছিল যুৱকজন শুকুৰবাৰে ৰাইজে ধৰি যুৱকজনক গতাই দিয়ে নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষ ছমাহৰ ভিতৰত ৰাজ্যত 3 শতাধিকলৈ বৃদ্ধি পাব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংখ্যা শীঘ্ৰেই চৰকাৰে সম্পন্ন কৰিব ভূমিৰ জৰীপ 2500খন গাঁৱৰ তালিকা দাখিল কৰিছে ট্ৰাইবেল সংঘই ৰাজ্যত বৰ্তমান আছে 47টা ট্ৰাইবেল বেল্ট এণ্ড ব্লক স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শিৱসাগৰত ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ শিৱসাগৰৰ গৌৰীসাগৰত ভটীয়া পাৰ মহিলা সমিতিৰ নেতৃত্বত বহুসংখ্যক গ্ৰাহকে স্মাৰ্ট মিটাৰৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ৰঙাপুৰাত পৌৰ কৰ্মচাৰী সন্থাৰ সৰ্বাত্মক ধৰ্মঘট নিজৰ প্ৰাপ্য বিচাৰি ধৰ্মঘট কৰিবলগীয়া হৈছে পৌৰসভাৰ কৰ্মচাৰীয়ে কেইবাটাও দাবীৰ সমৰ্থনত দুদিনীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে পৌৰ কৰ্মচাৰীসকলে তেজপুৰত গৰু চুৰি চক্ৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চুৰি গৰু ভৰ্তি বিলাসী বাহন জব্দ কৰিলে আৰক্ষীয়ে কলিয়াভোমোৰাত দলঙত তেজপুৰ আৰক্ষীয়ে চলাইছিল অভিযান প্ৰথমে আৰক্ষীৰ বাহন খুন্দিয়াই পলায়নৰ চেষ্টা কৰিছিল বাহনখনে বৰপেটাৰ হাউলি আৰক্ষীৰ জালত 3টাকৈ চেলনিচৰ ধৃত কাটাঝাৰ পথাৰ গাঁৱৰ শ্বহীদুল ইছলাম ইনছান আলী আৰু জাকিৰ আলী ধৃত চেলনিচৰৰ ঘৰৰ পৰা উদ্ধাৰ সোণৰ চুৰি চেইন আৰক্ষীয়ে জব্দ কৰিছে চেলনিচৰে ব্যৱহাৰ কৰা বাইক এনডিএফবিৰ হৈ ঘৰে ঘৰে নিৰ্যাতিতা ক্ষমা খুজিবলৈ সাজু এপছু কাৰাগাৰত বন্দী হৈ থকা ৰঞ্জন দৈমাৰীসহ আন আন কেডাৰক মুক্তিৰ বাবে চৰকাৰলৈ অনুৰোধ এপছুৰ বহু বছৰ ধৰি কাৰাবন্দী হৈ থকা কেডাৰসকলক মুক্তিৰ পোষকতা এপছুৰ কাৰ্যনিৰ্বাহক সভাত কলিয়াবৰৰ চুলুঙত টোলগেট নিৰ্মাণৰ বিৰোধিতা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ টোলগেটৰ জৰিয়তে ৰাইজক হাৰাশাস্তি নকৰিবলৈ চৰকাৰলৈ আহ্বান নেমচু কলিয়াবৰ জিলা সমিতিৰ প্ৰয়োজনত তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ নেমচু সোণাৰীত বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত ওলাই অহা হাতীয়ে ভাঙিলে বাসগৃহ সোণাৰীৰ নতুন ৰাত টাউকাক বিহাৰী লাইনত হাতীৰ তাণ্ডৱত ক্ষতিগ্ৰস্ত এটি পৰিয়াল অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে আতংকৰ সৃষ্টি কৰিছে সোণাৰীত নুমলীগড়ত অব্যাহত হাতী মানুহৰ সংঘাত মৰঙীৰ চুমনিত উপদ্ৰৱ চলাইছে বন্যহস্তীৰ জাকে হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে বহু পৰিয়ালৰ বাসগৃহ প্ৰথমটি প্ৰাণ ৰক্ষা পৰিল কেইবাজনো লোকৰ ঘটনাক লৈ নিৰ্বিকাৰ বন বিভাগ মহকুমা বিলুপ্ত কৰি ৰাজ্যত সমজিলাৰ আৰম্ভণি প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি প্ৰতিটো সমষ্টিতে মুকলি হৈছে এটাকৈ সমজিলাৰ কাৰ্যালয় বোকাখাটে লাভ কৰিলে সমজিলাৰ স্বীকৃতি বোকাখাটত সমজিলাৰ শুভ উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই 1992 চনত মহকুমাৰ মৰ্যাদা লাভ কৰিছিল বোকাখাটে কৰিমগঞ্জ জিলাৰ ৰামকৃষ্ণনগৰ আৰু পাথাৰকান্দি সমজিলাৰ উদ্বোধন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয় দুটা এতিয়াৰে পৰা চৰকাৰী কামৰ বাবে জিলা সদৰলৈ যাব নালাগে সমজিলাবাসীয়ে সমজিলাৰ মৰ্যাদাক লৈ ৰঙিয়াত মিশ্ৰিত প্ৰতিক্ৰিয়া উত্তৰ কামৰূপ জিলা ঘোষণাৰ বাবে বিভিন্ন দল সংগঠনে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ ইফালে চৰকাৰে সমজিলাৰ স্বীকৃতি দিয়াত আনন্দ প্ৰকাশ কৰিছে আন একাংশ লোকে খোৱাং সমজিলাৰ কাৰ্যালয় মুকলি মন্ত্ৰী যোগেন মহনে উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয় অনুষ্ঠানত বিধায়ক চক্ৰধৰ গগৈ জিলা প্ৰশাসনীয় বিষয়াৰ সৈতে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে
তিতাবৰ সমজিলাৰ কাৰ্যালয় গুধন সমজিলাৰ কাৰ্যালয় মুকলি কৰে মন্ত্ৰী অজন্তা নেওগে। এতিয়াৰে পৰা চৰকাৰী কাম কাজৰ বাবে যোৰহাট জিলা সদৰলৈ যাব নালাগে তিতাবৰ বাসীয়ে। বিহালীত সমজিলাৰ কাৰ্যালয় উদ্বোধন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। বিহালীৰ বৰংগাত সমজিলাৰ কাৰ্যালয় খবৰ উদ্বোধন। বিহালীৰ বেডেটিত আদৰ্শ স্নাতক মহাবিদ্যালয়ৰো আধাৰশিলা স্থাপন কৰে মন্ত্ৰীজনে। কলিয়াবৰ সমজিলাৰ কাৰ্যালয় উদ্বোধন কৰে মন্ত্ৰী কেশৱ মহন্তই। কলিয়াবৰ মহকুমাধিপতিৰ কাৰ্যালয় প্ৰাংগণত নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহৰ সভাপতিত্বত অনুষ্ঠিত হয় উদ্বোধনী সভা। অনুষ্ঠানত স্থানীয় লোকৰ লগতে বহু দল সংগঠনে অংশগ্ৰহণ কৰে। 10 বছৰ সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত উড়ন সেতুৰ নিৰ্মাণ। নিৰ্মাণ কাৰ্য আধাতে এৰি অন্তৰ্ধান হ'ল ঠিকাদাৰী প্ৰতিষ্ঠান। বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগিছে পথটোৰে যাতায়াত কৰা লাখ লাখ লোকে। উড়ন সেতু নিৰ্মাণৰ বাবে নতুনকৈ আহ্বান নিবিদা। গহপুৰৰ সমজিলাৰ শুভ উদ্বোধন। গহপুৰ সমজিলাৰ কাৰ্যালয় উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰলুচাই। এতিয়াৰে পৰা বিশ্বনাথ চাৰিআলিত পৰিৱৰ্তে গহপুৰতে হ'ব চৰকাৰী কাম কাজ। তিতাবৰৰ গাঁৱে গাঁৱে বন্যহস্তীৰ উপদ্ৰৱ। তিতাবৰৰ ৰঙাজান, চৈকতা, ননৈগাঁও, চেঁচা সত্ৰ, খৰিকটীয়াৰ লগতে বহু অঞ্চলত উপদ্ৰৱ চলাইছে বন্যহস্তী, যাকে নিশা হলে খাদ্যৰ সন্ধানত জীৱন অভয়াৰণ্যৰ পৰা ওলাই আহে জাক জাক হাতী। হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ বাৰী। শাৰদ উৎসৱৰ আয়োজনত বতৰৰ বিধি পথালি। ৰাজ্যত 4 দিন ধৰি অব্যাহত নেৰানেপেৰা বৰষুণ। বতৰৰ বাবে লেহেমীয়া গতিৰে আগবাঢ়িছে পূজা মণ্ডপ নিৰ্মাণৰ কাম। নৱমী আৰু দশমীটো ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰত। যোৰহাটত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা মৰণফাণ্ডত পৰিণত হৈছে যোৰহাটৰ পৰা জাঁজিলৈকে নিৰ্মাণত পথছোৱা। জৰাজীৰ্ণ পথছোৱাৰ বাবে গুগল মেপেও দেখুৱাই বিকল্প পথ। যোৰহাটৰ পৰা দিয়কলৈকে যাবলৈ পথছোৱাৰ সময় লাগে প্ৰায় 2 ঘণ্টা। ডিমাহাচাও জিলাৰ LG ৰোডত পথ দুৰ্ঘটনাত নিহত এজন শ্ৰমিক, আহত আন এজন শ্ৰমিক। নিহত শ্ৰমিকজন নলবাৰী জিলাৰ কুৰিহামাৰী গাঁৱৰ ইয়াবা হালি। তীব্ৰবেগী বাহনে মহতিয়াই নিয়ে পথৰ দাঁতিত কাম কৰি থকা শ্ৰমিকক। আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন। গোলাঘাট জিলাৰ নাহৰবাৰী চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। 20% বোনাছ প্ৰদানৰ দাবীত বাগিচাৰ কাৰ্যালয় ঘেৰাও কৰি শ্ৰমিকসকলে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। কৰ্মবিৰতি পালন কৰি চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে শ্ৰমিকসকলে। বালিপৰা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস অভিযান। ফেন্সিং স্থাপনৰ নামত কাটি পেলোৱা হৈছে শ শ শাল গছৰ পুলি। বন বিভাগৰ অনুমতি অবিহনে ঠিকাদাৰী প্ৰতিষ্ঠানে ধ্বংস কৰিছে মূল্যৱান গছপুলিসমূহ। দবকাৰ টোলগেটত বন বিভাগৰ অভিযানত কোটি টকাৰ সুগন্ধি অগৰু কাঠ ভৰ্তি ট্ৰাক জব্দ। ঘটনাত বন বিভাগে আটক কৰিছে ট্ৰাক চালকজনক। গোলাঘাটৰ নাহৰণিৰ পৰা হোজাই অভিমুখে আহি আছিল ট্ৰাকখন। ঘটনা সন্দৰ্ভত অব্যাহত বন বিভাগৰ তদন্ত। চিৰাঙত জব্দ গাঞ্জা। পানবাৰী থানাৰ অন্তৰ্গত ফুলকুমাৰীত আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ হয়। আৰক্ষীৰ অভিযানৰ উমান পাই গাঞ্জাখিনি এৰি পলায়ন সৰবৰাহকাৰীৰ। মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন শশী ফুকনৰ পুত্ৰৰ। শশী ফুকনৰ চিকিৎসাৰ বাবে আৰ্থিক সহায় বিচাৰিছে পৰিয়ালে। চৰকাৰে সঁহাৰি আগবঢ়োৱাত সুখী পৰিয়ালটো। নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ হৈছিল বিস্ময়ৰ সম্পাদক শশী ফুকনৰ অসুস্থতাৰ বাতৰি। নাহৰকটীয়াত নিষিদ্ধ মাংসৰ ঘাটি উৎখাত। নাহৰকটীয়া থানা কমিটিৰ সভাপতিৰ নেতৃত্বত ভূঞাপত্তিত চলিছিল অভিযান। চুৰি গৰুৰে নিষিদ্ধ মাংসৰ বেহা চলাই আহিছিল চক্ৰটোৱে। কিছুদিন পূৰ্বে গৰু চুৰিৰ গোচৰত জেলৰ পৰা ওলাই আহিছিল চক্ৰটোৰ সদস্য ছফিউল হুছেইন। ভাৰত চৰকাৰে অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিয়াত সন্তুষ্টি প্ৰকাশ কৰিছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহে। এতিয়া অসমীয়াৰ দায়িত্ব আৰু বাঢ়িল বুলি মন্তব্য কৰে ইমৰাণ শ্বাহে। অসমীয়া লোকে ভাৱ বিনিময় কৰোঁতে প্ৰথমে ব্যৱহাৰ কৰক অসমীয়া ভাষা। অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাৰ পাছতে প্ৰতিজন অসমীয়ালৈ সগৌৰৱে এই পৰামৰ্শ আগবঢ়ালে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহে। অসমীয়া ভাষাৰ এই স্বীকৃতিয়ে ইয়াৰ দৃঢ়তাক প্ৰতিপন্ন কৰিছে। উৰিয়া ভাষাই স্বীকৃতি পোৱাৰ সময়তে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাটো বিচাৰিছিলোঁ। এই মন্তব্য ডঃ নগেন শইকীয়া। অসমীয়াক ধ্ৰুপদী ভাষাৰ স্বীকৃতিক লৈ মন্তব্য মন্ত্ৰী ৰণোজ পেগুৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী হৈ থকাৰ সময়তেই এই প্ৰক্ৰিয়া আৰম্ভ হৈছিল। অসমীয়া ভাষা ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিবলৈ প্ৰস্তুত কৰা হৈছিল দছিয়াৰ। কেন্দ্ৰৰ স্বীকৃতিক লৈ প্ৰতিক্ৰিয়া অধ্যাপিকা ডঃ নমিতা দেৱীৰ। ধ্ৰুপদী ভাষা সমিতিৰ অন্যতম সদস্য ডঃ নমিতা দেৱী বৰ্তমান বৰভাগ মহাবিদ্যালয়ত কৰ্মৰত। ডঃ নমিতা দেৱী কেন্দ্ৰৰ সিদ্ধান্তত আনন্দিত ভূপেন বৰা। অসমীয়া ভাষাক কেন্দ্ৰীয় চৰকাৰে ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াত সন্তোষ প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে। বঙাইগাঁৱত দলীয় কৰ্মী সভাত অংশ লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কংগ্ৰেছ সভাপতিয়ে।
অসমীয়া ভাষাৰ ধ্ৰুপদী ভাষাৰ স্বীকৃতিৰ পাছতে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জনালে ৰাজ্যিক বিজেপিয়ে। বিজেপিৰ হৈ সংবাদমেল পাতি কেন্দ্ৰৰ সিদ্ধান্তত সন্তোষ প্ৰকাশ কৰে মুখপাত্ৰ মনোজ বৰুৱাই। অসমীয়া ভাষাক কেন্দ্ৰীয় ধ্ৰুপদী ভাষাৰ মান্যতা প্ৰদান কৰাৰ পাছতে আনন্দিত অসমীয়া, কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তত সন্তোষ প্ৰকাশ কৰিছে আবিলাকৰ সহযোগী অধ্যাপক ভাস্কৰ জ্যোতি শৰ্মাই। শীঘ্ৰেই গুৱাহাটীৰ পৰা উজনিলৈ চলিব ইলেক্ট্ৰনিক ভল্ভ বাছ। নগাঁৱৰ বাইপাছত আইচাৰ ভল্ভৰ নতুন গাড়ী বিক্ৰী প্ৰতিষ্ঠান মুকলি। ট্ৰাক বাছ চালকক মালিকসকলৰ সুবিধাৰ বাবে অত্যাধুনিক ৰোড ছাৰ্ভিচ বাহনৰো শুভ উদ্বোধন কৰে প্ৰতিষ্ঠানটোৱে। শিৱসাগৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানে নামানে পৌৰসভাৰ নিৰ্দেশনা। আজিও ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত নালাগিল অসমীয়া ভাষাৰ ফলক। 11 ছেপ্টেম্বৰৰ ভিতৰত অসমীয়া ভাষাৰ ফলক লগাবলৈ সময়সীমা বান্ধি দিছিল পৌৰসভাৰ লগতে জাতীয় দল সংগঠনে। মহানগৰী লখৰাৰ পৰা নিৰুদ্দেশ এগৰাকী 65 বছৰীয়া মহিলা। লখৰাত জীয়ৰীৰ ঘৰলৈ ফুৰিবলৈ আহিছিল বামুনি গাঁৱৰ মহিলাগৰাকী। নিৰুদ্দিষ্ট মহিলাগৰাকীৰ নাম হৈছে কৰুণা বৰকটকী। মাৰ্ঘেৰিটা সমজিলা কাৰ্যালয়ৰ শুভ উদ্বোধন মন্ত্ৰী বিমল বৰাই উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয়। উদ্বোধনী সভাত আদৰণি ভাষণ দিয়ে মাৰ্ঘেৰিটা সমজিলাৰ আয়ুক্ত পৰীক্ষিত আউদামে। যোৰহাটত সদস্যভৰ্তি অভিযানক লৈ আশ্বস্ত নহয় বিজেপি। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যোৰহাটলৈ গৈ পৰ্যবেক্ষণ কৰিছে বিজেপিৰ সাংগঠনিক কাম কাজ। যোৰহাট, তিতাবৰ আৰু তিয়ক বিধানসভা সমষ্টিৰ বিজেপিৰ কৰ্মকৰ্তাৰ বৈঠকত বহিল জয়ন্ত মল্ল বৰুৱা। যোৰহাট জিলাত বিজেপিৰ টাৰ্গেট 2 লাখ সদস্য। 2 অক্টোবৰৰ বিয়লিলৈ যোৰহাটত বিজেপিৰ ভৰ্তি হৈছে 1,42,000 সদস্য। 3 অক্টোবৰলৈ যোৰহাট বিধানসভা সমষ্টিত সম্পূৰ্ণ নহ'ল 40 লাখ সদস্য ভৰ্তিৰ লক্ষ্য। 3 অক্টোবৰলৈ যোৰহাট বিধানসভাত বিজেপিৰ সদস্য সংখ্যা 37,000, তিতাবৰ সমষ্টিত 31,000, তিয়ক সমষ্টিত 30,000 সদস্য ভৰ্তি হৈছে বিজেপিত। ৰূপজ্যোতি কুৰ্মীৰ পূৰণ হৈছে 40,000 সদস্য ভৰ্তিৰ লক্ষ্য। বিটিচি নিৰ্বাচনৰ পূৰ্বে বিপিএফ আৰু ইউ পি পি এলৰ মাজত মিত্ৰতা বিচাৰিছে এপছুৱে। 2টা আঞ্চলিক দলৰ মিত্ৰতাৰ বাবে প্ৰয়োজনীয় পদক্ষেপ ল'ব এপছুৱে। উত্তৰ প্ৰদেশত শিশুসহ একেটা পৰিয়ালৰ 4জনক গুলিয়াই হত্যা। উত্তৰ প্ৰদেশৰ আমেথি চহৰৰ ভৱানী নগৰত সংঘটিত হৈছে এই ঘটনা। অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰাণ ল'লে শিক্ষক দম্পতীসহ 2 কন্যা শিশুৰ। আগ্ৰাত চাইবাৰ অপৰাধীৰ কবলত পৰি চৰকাৰী শিক্ষয়িত্ৰীৰ মৃত্যু। হঠাৎ অসুস্থ হৈ পৰে মহিলাগৰাকীৰ। কন্যাক দেহ ব্যৱসায়িক ঘটনাত ধৰা পৰাৰ দাবী কৰি 1,00,000 টকা দাবী কৰিছিল এই চক্ৰটোৱে। 3খন দেশে অস্থিৰ কৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি। ইৰাণ, লেবানন আৰু ইজৰাইলৰ মাজত ত্ৰিকোণীয়া যুঁজ। ইজৰাইলে লেবাননত হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰখাৰ সময়তে ইজৰাইলত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাইছিল ইৰাণে। 2 পাৰমাণৱিক শক্তিধৰ দেশৰ যুদ্ধক লৈ ভূমধ্য সাগৰৰ পাৰত অৱস্থিত ইছলামিক দেশসমূহত অব্যাহত আছে তীব্ৰ উত্তেজনা। ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ পাছতে ইৰাণত জনতাৰ উল্লাস। ৰাজপথলৈ ওলাই আহি আনন্দ উল্লাস প্ৰদৰ্শন কৰে ইৰাণী জনতাই। ইজৰাইলৰ সামৰিক ঘাটি চোৰাংচোৱা সংস্থাৰ কাৰ্যালয়ক টাৰ্গেট কৰিছে ইৰাণে। লেবাননত অব্যাহত ইজৰাইলৰ বিমান আক্ৰমণ। বুধবাৰৰ পৰা চলোৱা ইজৰাইলৰ আক্ৰমণত 24 ঘণ্টাত মৃত্যু 37 জন লোকৰ আহত 151 জন লোক। লেবাননৰ ৰাজধানী বেইৰুটৰ মাজভাগত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহত 9 জন। হিজবুল্লাৰ সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা অঞ্চলত ভয়ংকৰ আক্ৰমণ ইজৰাইল ডিফেন্স ফৰ্চৰ। হাছেম ছফিউদ্দিনৰ মৃত্যুক লৈ নিশ্চিত নহয় ইজৰাইল। হাছান নাছৰুল্লাৰ মৃত্যুৰ পাছতে হিজবুল্লাৰ উত্তৰাধিকাৰী হিচাপে পৰিচিত হৈছিল কুলখালিয়েক হাছেম ছফিউদ্দিন। হিজবুল্লাই ছিৰিয়াৰ পৰা অস্ত্ৰ সৰবৰাহ কৰা বুলি ইজৰাইলে অনা অভিযোগৰ পাছত সীমান্ত অঞ্চল ছিল কৰি দিয়ে লেবানন চৰকাৰে। জাৰ্মানীত আয়োজিত বিশ্ববিখ্যাত ফ্ৰেংকফুৰ্ট গ্ৰন্থমেলালৈ আমন্ত্ৰিত হৈছে তিয়কৰ শিক্ষক বিকাশ দিহিঙীয়া। পূৰ্বে ভাৰতৰ ৰাষ্ট্ৰপতিৰে মত বিনিময় অনুষ্ঠানলৈও আমন্ত্ৰিত হৈছিল বিকাশ দিহিঙীয়া। পুনৰ আৰম্ভ হ'ব মাহেকীয়া আলোচনী বিস্ময় আৰু প্ৰিয় সখীৰ প্ৰকাশ। বিগত 2.5 বছৰ ধৰি বন্ধ হৈ আছিল আলোচনী দুখনৰ প্ৰকাশ। পুনৰ প্ৰতিমাহে প্ৰকাশ পাব আলোচনী দুখন। 29 সংখ্যক বুছান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ টুৰ প্ৰিমিয়াৰ শ্ব'। ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰীমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ টু। 2017 চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ হ'ল ভিলেজ ৰকষ্টাৰ টু। দক্ষিণ কামৰূপৰ চাম্পুপাৰাত দবা পিটা বৰষুণৰ মাজতো নাও খেল চাবলৈ নৈৰ পাৰত হাজাৰ হাজাৰ জনতাৰ ভিৰ। চাম্পুপাৰা তামুলদি কলহিকা আঞ্চলিক নাও খেল কমিটিৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত 15খনকৈ খেলুৱৈ নাৱে অংশগ্ৰহণ কৰে। মহানগৰীৰ ওদালবাকৰা দুৰ্গোৎসৱৰ প্ৰস্তুতি। বাঁহ আৰু মৰাপাতেৰে নিৰ্মাণ কৰা হৈছে ওদালবাকৰাৰ সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপ। বাক্সাৰ বৰমাত শাৰদীয় দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি। এইবেলিও 5দিনীয়া কাৰ্যসূচীৰে 9 অক্টোবৰৰ পৰা বৰমা বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিব।
দুর্গা প্রতিমা নির্মাণত ব্যস্ত আমিন গাঁৱৰ মৃৎশিল্পী আমিন গাঁৱৰ মা কামাখ্যা শিল্পালয়ে মহানগরীর উপরে পার্শ্ববর্তী অঞ্চলের 20খনৰো অধিক দুর্গা পূজা মণ্ডপলৈ প্রেরণ করব দেবী দুর্গার প্রতিমা। বোকাঘাটত দুর্গা পূজার প্রস্তুতি, বোকাঘাটের আহোম রাজত্বর গদাধর সিংহর দিনত স্থাপিত হওয়া কাক গোসানী থানতো পূর্ণোদ্যমে চলিছে দুর্গোৎসবর প্রস্তুতি। পূজার বতরত নতুন কাপড় কিনবলে বজারত গ্রাহকর ভিড়, গহপুরের কাপড়ের বিপণী সমূহত নিজের মন পছন্দর কাপড়জোর কিনবলে গ্রাহকে ভিড় করা পরিলক্ষিত হয়েছে। গোয়ালপাড়া দিন নিশা একাকার করেছে মৃৎশিল্পীয়ে, ব্যস্ততা কমা নাই গোয়ালপাড়া শহরের রাকেশ পালর শিল্পালয়ত। এইবার রাকেশ পালর শিল্পালয়ত নির্মাণ করা হয়েছে 6খন পূজার প্রতিমা। তেজপুরের মেকেনর চুবুরীত দুর্গ উৎসবের ব্যস্ততা, 5 দশকেরও অধিক কাল মৃন্ময় শিল্পরে জড়িত হয়ে আছে তেজপুরের একমাত্র খিলঞ্জিয়া একটা পরিয়াল। টঙ্কেশ্বর কলিতায় পিতৃর পদাঙ্ক অনুকরণ করে পরিয়ালের আন সদস্যর সহযোগত নির্মাণ করে আছে মৃন্ময় মূর্তি। শিলরের পুনৰ জনাইছো শিলচৰৰ উদাৰবন্দত দুর্গ উৎসবৰ প্রস্তুতি, পূর্ণোদ্যমে চলিছে কালীবাড়ী রোড সার্বজনীন দুর্গা পূজার মণ্ডপ নির্মাণের কাম। এইবেলি দুর্গ উৎসবত 5 লক্ষাধিক লোকের সমাগমের আশা করেছে পূজা পরিচালনা সমিতি। শিবসাগরের পান বেচাত খাটি খাওয়া কৃষকের হাহাকার, কোঁর পোকে খাই তহিলং করেছে বিঘায় বিঘায় ভূমির সজাল ধরা ধাননি, কৃষি বিভাগে ব্যবস্থা নোলাত অসহায় হয়ে পড়েছে অঞ্চলটির কৃষিজীবী গয়া। শোণিতপুরের বরসলার উত্তর গরুডুবাত নবরাত্রি পূজা, দেবী দুর্গার বন্দনারে মুখরিত পূজাস্থলী, উত্তর গরুডুবাত অনুষ্ঠিত হয়েছে 54 সংখ্যক নবরাত্রি পূজা। ওদালগুড়িত নিখিল বড়ো ছাত্র সন্থার কেন্দ্রীয় কার্যনির্বাহক সভা, সভাত সংগঠনটোৱে গ্রহণ করে কেইবাটাও সিদ্ধান্ত, বিটিআরত ভূমি সমস্যা শীঘ্রই সমাধানের বাবে পদক্ষেপ লব এপসুয়ে। ধুবুরীত কলেজলৈ যোৱা পথ নির্মাণ করলে শিক্ষার্থী, সরকারলৈ বাট নেচায় হাতে কামে লাগিল ধুবুরী জেলার হাতীধুরা কনিষ্ঠ মহাবিদ্যালয় আর হাতীধুরা মহাবিদ্যালয় ছাত্র ছাত্রীসকল, এজাক বরষুণ দিলে বোকা পানীরে উপচি পড়ে পথছোৱা। মহানগরী জালুকবাড়ীস্থিত রেডিশন ব্লুজ যশস্বিনী সজাগতা অভিযান, উত্তর পূবর উদ্যমী মহিলাসকলের এই অনুষ্ঠানের আয়োজন করা হয়েছে। ডিগবৈ গুরুজনার জন্মোৎসবের প্রস্তুতি, ডিগবৈস্থিত 2 নম্বর বরবিলের সার্বজনীন নামঘরত 11 অক্টোবরের 5 দিনিয়া কার্যসূচী উদযাপন হব জন্মোৎসব। তামুলপুরের দক্ষিণ কুমারিকাটাত স্বাস্থ্য পরীক্ষা শিবির, তামুলপুরের বিধায়ক জলেন দৈমারীর উদ্যোগত অনুষ্ঠিত হয় বিনামূলীয় স্বাস্থ্য শিবির। আর এয়া আছিল দ্রুত সংবাদ, নমস্কার।